সকলোকে মোৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ মাছৰ কণীৰ এটা খুব সুন্দৰ ৰেচিপি। এই ৰেচিপিটো কেনেদৰে ৰান্ধিছোঁ আহকচোন চাওঁ। প্ৰথমতে এয়া মাছৰ কণীখিনি ধুনীয়াকৈ ধুই চাফা কৰি ল'লোঁ। ইয়াত মই এটুকুৰা নেমু লৈছোঁ, সেই নেমু টুকুৰা চেপি দিম। নেমু ৰসেৰে অলপ সময় থৈ দিম। মাছৰ কণী ভাজোঁতে খুব ফুটে আৰু মাছৰ যিটো কেঁচা গোন্ধ সেইটো নোহোৱা কৰিবৰ কাৰণে এই নেমুফাল মই চেপি লৈছোঁ। এতিয়া এইখিনি অলপ দেৰিৰ কাৰণে ৰাখি থ'ম। প্ৰায় 10 মিনিটমান নেমু চেপি ৰাখিলোঁ। এতিয়া মই এইখিনি অলপ পানী ঢালি মাছৰ কণীখিনি পুনৰ এবাৰ ধুই ল'ম। নেমুৰ ৰসটো যাবলৈ। এতিয়া গেছটো জ্বলাই এখন পেন পাতি ল'লোঁ। তাতে পানী এগিলাচ দিলোঁ আৰু পানীখিনিতে মই যিখিনি ধুই লৈছিলোঁ মাছৰ কণী সেইখিনি ইয়াত সিজিবলৈ দিম আৰু গেছটো বঢ়াই দিম। লগতে ইয়াত মই দিম অলপ নিমখ আধা চামুচমান দিছোঁ। এইখিনি এতিয়া ধুনীয়াকৈ সিজিবলৈ দিম। এতিয়া ডাঙৰ আকাৰৰ দুটা বিলাহী লৈছোঁ, টুকুৰাকৈ কাটি ল'লোঁ আৰু ডাঙৰ আকাৰৰ দুটা পিঁয়াজো টুকুৰাকৈ কাটি লৈছোঁ। এই দুখিনি মই মিক্সিত বেলেগে বেলেগে মাৰি ল'ম। বিলাহী আৰু পিঁয়াজ দুইখিনিয়ে বেলেগে বেলেগে পেষ্ট বনাই ল'লোঁ। এতিয়া মাছৰ কণীখিনি ধুনীয়াকৈ সিজিলে ইয়াত পানী আছে, এই পানীখিনি কিন্তু মই পেলাই নিদিওঁ। এতিয়া মই গেছটো অফ কৰি দিম। এইখিনি লাহেকৈ এখন থালত নভঙাকৈ উলিয়াই ল'ম। এখন কটাৰীয়ে ধুনীয়াকৈ পিচ পিচকৈ পনীৰ কটাৰ নিচিনাকৈ কাটি ল'ম। ইয়াত এতিয়া এচামুচ হালধি দিছোঁ। হালধি সানি ল'লোঁ আৰু অলপ কেঁচা মিঠাতেল ইয়াৰ ওপৰত দি দিছোঁ। এইখিনি মাছৰ কণীখিনি ভাজোঁতে ফুটি যায়, সেই কেঁচা তেল দিলে মানে ফুটাটো কম হয়। জোখমতে তেল দিছোঁ। এনেদৰে গেছটো অলপ কমাই ল'ব লাগিব জুইটো আৰু মাছৰ কণীখিনি ভাজিম। অলপ অলপ ফুটে, ঢাকোনখন মাজে মাজে মাৰি দিব লাগে। কণীখিনি ভাজি হৈ গ'ল। এতিয়া আকৌ ইয়াত এচামুচ তেল দিছোঁ। তেলখিনি গৰম হ'বলৈ দি এখিলা তেজপাত আৰু 3টা জলকীয়া দিছোঁ। পেষ্ট বনাই লোৱা পিঁয়াজখিনি তাতে ঢালি দিছোঁ। এচামুচ নহৰু পিচি লৈছিলোঁ সেয়া দিছোঁ।
আৰু এচামুচ আদা পিচি লৈছিলোঁ সেইখিনি দি পেলাই এতিয়া এইখিনি ভাজিম। ধুনীয়াকৈ ভাজিব লাগিব যাতে আদা নহৰু গোন্ধটো নাথাকে। আধা চামুচ হালধি দিছোঁ, সৰু চাহ চামুচেৰে এচামুচ জিৰা গুড়ি লৈছোঁ আৰু আধা চামুচ জলকীয়া গুড়ি, তাৰ লগতে মই এচামুচ ধনিয়া গুড়ি লৈছোঁ। এইখিনি যিখিনি মাছৰ কণীখিনি যিখিনি পানী থাকি গৈছিলে সেই পানীখিনি দিয়ে ধুনীয়াকৈ গুলি লওঁ। এই গুলি লোৱা মিশ্ৰণটো আদা নহৰুখিনি ঢালি দিলোঁ। আদা নহৰুখিনি ধুনীয়াকৈ ভাজ খালে এতিয়া মই যি বাতি বিলাহী পেষ্ট বনাই লৈছিলোঁ সেইখিনি ইয়াত ঢালি দিম। জোখমতে নিমখ দিম। নিমখ মই সিজাওঁতে দিছিলোঁ, ইয়াত জোখমতে দিব লাগিব। এইখিনি লৰাই থাকিম। সকলোখিনি বস্তু ধুনীয়াকৈ গলি গৈছে। এতিয়া মই যিখিনি কণী সিজাওঁতে পানী থাকি গৈছিলে সেই পানীখিনিকে ইয়াত ঢালি দিছোঁ আৰু পানী নিদিওঁ। এতিয়া এইখিনি উতলিবলৈ দিম। এয়া উতলি গ'ল। ইয়াতে মই যিখিনি কণী ভাজি লৈছিলোঁ এটুকুৰা এটুকুৰাকৈ দি থাকিম। ইয়াতে গেছটো আৰু অলপ বঢ়াই দি অলপ সময় উতলিবলৈ দিম। হৈ গ'ল এইখিনি। এতিয়া অফ কৰিব পৰা হ'ল। ডাঠ হৈছে অলপ। এতিয়া মই ইয়াৰ বিলাহী বেছিকৈ দিছিলোঁ, সেইকাৰণে ইয়াৰ টেঙা মিঠা জ্বলা ভাৱটো আহিবৰ কাৰণে এচামুচ চেনিৰ ওপৰত ছটিয়াই দিছোঁ। জুই বন্ধ কৰি দিলোঁ। এতিয়া ধনিয়া কাটি লৈছিলোঁ, ধনিয়াখিনি ওপৰত ছটিয়াই দিলোঁ। মোৰ মাছৰ কণীৰ ৰেচিপিটো সম্পূৰ্ণ হ'ল। এনেদৰে আপোনালোকে ৰান্ধি খাওক। আৰু আজি মোৰ ভিডিঅ'টো যদি ভাল লাগিছে তেতিয়াহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ নিশ্চয় কৰিব। আপুনি যদি মোৰ চেনেললৈ নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।